সৰ্বানন্দ খেদিলে হিমন্ত গাদীত বহিলে বয় বস্তু দাম বঢ়ালে ৰাইজৰ মূৰত মাধমা সোধাই ধন সম্পত্তি ঘটিলে চাহ বাগানো কিনিলে সৰ্বানন্দ খেদিলে স্কুল কলেজ বনালে সৰ্বানন্দ খেদিলে সকলোবোৰ মাইকীৰে নামত মাখন সৰ্বানন্দ খেদিলে হিমন্ত গাদীত বহিলে বয় বস্তু দাম বঢ়ালে ৰাইজৰ মূৰত মাধমা সোধাই ধন সম্পত্তি ঘটিলে ঐ গুণগানা কৈ শুনিছো সৰ্বানন্দ খেদিলে লাহে লাহে কৰি সৰ্বানন্দ খেদিলে পুতেককো লগাইছে কামত মাখন সৰ্বানন্দ খেদিলে হিমন্ত গাদীত বহিলে বয় বস্তু দাম বঢ়ালে ৰাইজৰ মূৰত মাধমা সোধাই ধন সম্পত্তি ঘটিলে ঐ বান্ধৈ আদানীক আনিলে বান্ধৈ ৰামদেৱক আনিলে বান্ধৈ ৰামদেৱক আনিলে বান্ধৈ বেচিছে অসমৰ মাটি বান্ধৈ আৰু এবাৰলৈ বন্ধু হিমন্ত আহিলে বান্ধৈ হিমন্ত আহিলে বান্ধৈ নেথাকে অসমীয়া জাতি সময়ো আহিলে বেলিটি পৰিলে ঐ চাৰি দিশ এন্ধাৰে হ'ল অসমীয়া বুলি বাচি থাকিবলৈ ঐ আমিবোৰে ভাবিবৰ হ'ল মন্ত্ৰী হিমন্ত আঁচনি নয়ন্ত আঁচনিৰে মহিলা দেশ হৈ গোবিন্দাই ৰাম হিমন্তৰ আঁচনি বোৱাৰীবোৰ নাচনি ঘৰত থকাৰ সময়ে নাই ঐ গোবিন্দাই ৰাম আজি লাগে পান কাৰ্ড কালি লাগে ভোটাৰ কাৰ্ড অফিচবোৰ ঘূৰোতে যায় ঐ গোবিন্দাই ৰাম মুখ্যমন্ত্ৰী হিমন্ত আঁচনি নয়ন্ত আঁচনিৰে মহিলা দেশ হৈ গোবিন্দাই ৰাম আঁচনিৰে মহিলা দেশ হৈ গোবিন্দাই ৰাম হয় হয় লাখপতি বাইদেউ আঁচনিত ঋষিলা ঐ আঁচনিত ঋষিলা ঐ বোৱাৰী ধনী হ'ব যেন হাই হাই 10,000 দিম বুলি গছ পুলি ৰুৱালা ঐ গছ পুলি ৰুৱালা ঐ সকলোবোৰ ফুটুকাৰ ফেন ঐ ধাৰলৈ ধন লৈছা মাটি বাঢ়িবে বেছি চাহ মাটি বাঢ়িবে বেছি চাহ অসমখনকে বেচিবা নেকি হেৰা হিমন্ত আঁচনি নাহন্ত আঁচনিৰে উঠালা ঢলে মোৰ ককাই ঐ লুৰি বাজা কেলেংকাৰী শাৰদা কেলেংকাৰী সকলোবোৰ পাহৰালা আঁচনিয়ে পেলালা তল ঐ আমিবোৰে ভাবিব হ'লে ককাই ঐ আমিবোৰে ভাবিব হ'ল হিমন্ত চৰকাৰে মাধমাৰ সোধাইছে ঐ ইহঁতক খেদিবৰ হ'ল মাটি বাঢ়িবে বেছি চাহ মাটি বাঢ়িবে বেছি চাহ অসমখনকে বেচিবা নেকি হেৰা হিমন্ত আঁচনি নাহন্ত আঁচনিৰে উঠালা ঢলে মোৰ ককাই ঐ লুৰি বাজা কেলেংকাৰী শাৰদা কেলেংকাৰী সকলোবোৰ পাহৰালা আঁচনিয়ে পেলালা তল ঐ আমিবোৰে ভাবিব হ'লে ককাই ঐ আমিবোৰে ভাবিব হ'ল হিমন্ত চৰকাৰে মাধমাৰ সোধাইছে